নমস্কাৰ 10th পাছ সকলে 12,828 চাকৰিৰ অনলাইন আবেদন কৰো আহক এই ভিডিঅ' চাই নিজৰ মোবাইলৰ পৰাই মই ইয়াতে বয়সৰ সময়সীমা দিয়ে থৈছো আপোনালোকে দেখিছে দৰমহা 29,380 টকাকৈ মাহে এক্সাম নাই এপ্লাই কৰিলে চাকৰি পাৰ্চেন্টেজ মিলা সকলৰ এতিয়া এপ্লাই কৰি আপোনালোকে জুলাই 2023 তে লাভ কৰিব চাকৰি তো ফ্ৰেণ্ডছ সকল এই ভিডিঅ'টি যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব কিয়নো আপোনালোকে এই ভিডিঅ'টি চালে নিজে এপ্লাই কৰিব পাৰিব নিজৰ মোবাইলৰ পৰাই আনহাতে যদি আপোনালোকে আমাৰ চেনেলত প্ৰথমে আহিছে এতিয়ালৈ আমাৰ চেনেলটি সাবস্ক্ৰাইব কৰা নাই প্ৰতিটো আপডেট দায়িত্ব সহকাৰে পাই থাকিবলৈ আমাৰ চেনেলটি আপুনি এই মুহূৰ্ততে সাবস্ক্ৰাইব কৰি লওক আৰু এটা কথা ফ্ৰেণ্ডছ যদি আপোনালোকে এই ভিডিঅ'টি চাইও এপ্লাই কৰাত প্ৰবলেম পাই থাকে বা এপ্লাই কৰিব নোৱাৰে তেনেহলে আপুনি 9101377223 যিটো ডেকা এই মোবাইল নাম্বাৰটোত যোগাযোগ কৰিব এই মোবাইল নাম্বাৰটো এখন অনলাইন দোকানৰ হয় আপোনালোকৰ অনলাইন বিলাক ধুনীয়াকৈ কৰি দিব কিন্তু আপোনালোকৰ পৰা অনলাইন চাৰ্জ এটা ল'ব গতিকে গুগল পে ফোন পে বা পেটিএম থকা সকলে যোগাযোগ কৰিব যিসকলে আমাৰ এই ভিডিঅ'টি মন দি চাব সেই সকলে বাৰু নিজে এপ্লাইটো কৰিব পাৰিব এটা গুৰুত্বপূৰ্ণ কথা জনাই দিছো যদি আপুনি জেনাৰেল বা ওবিসি মেল ক্যাটাগৰীৰ ক্যান্ডিডেট হয় তেতিয়া হলে আপোনাৰ 100 টকা এপ্লিকেশন ফি আছে ফ্ৰেণ্ডছ সকল আৰু এই 12,828 পদৰ লাষ্ট ডেট এপ্লাই কৰা 11 জুন তো আপোনালোকে ৰেজিষ্ট্ৰেচন লগইন দুইটা লিংকছে ডেসক্ৰিপচনত পাব ৰেজিষ্ট্ৰেচন লিংকছত ক্লিক কৰি আপোনালোকে এই পেজটোলৈ আহিব একেবাৰে নতুন সকলে বাকি আগতে এপ্লাই কৰা সকলে লগইনত ক্লিক কৰিব ইয়াতে আহিয়া আপোনালোকে ফৰ্মখন এনেদৰে দেখিব ইয়াতে আপোনাৰ ভ্যালিড মোবাইল নাম্বাৰটো বহুৱাব তাৰ পিছত ভ্যালিডেট মোবাইল নাম্বাৰত ক্লিক কৰিব তাৰ পিছত লোডিং লব তাৰ পিছত কব আপোনাক ওটিপি সেন্ড কৰি দিয়া হৈছে মোবাইল নাম্বাৰটোত আপুনি ওকেত ক্লিক কৰিব আপোনাৰ অফলাইন মেসেজত ওটিপি আহিব ওটিপিটো আপুনি এই বাকস খালি বাকসটোত বহুৱাই সাবমিট ওটিপিত ক্লিক কৰিব ঠিক একেদৰে আপোনালোকে ইমেইলটো ফ্ৰেণ্ডছ সকল ভ্যালিডেট ইমেইল কৰি লব বাকি ইয়াতে আপোনালোকে এপ্লিকেশন নেম এজ পাৰ সেকেন্ডাৰী স্কুল পাছ সাৰ্টিফিকেট ইয়াতে আপোনাৰ মেট্ৰিকৰ পাছ সাৰ্টিফিকেট মতে নামটো বহুৱাব তাৰ পিছতে ইয়াতে ফাদাৰ বা মাদাৰ নেমৰ ঠাইত আপুনি ফাদাৰ নেমটো বহুৱাই দিব ডেট অফ বাৰ্থ আপুনি ডেট অফ বাৰ্থত ক্লিক কৰাৰ লগে লগে এখন ক্যালেন্ডাৰ আহিব ক্যালেন্ডাৰখনত প্ৰথমে আপুনি সনটো ক্লিক কৰিব ফ্ৰেণ্ডছ সকল সনটো ক্লিক কৰাৰ পিছত আপোনালোকে মাহটো ক্লিক কৰিব মাহটো ক্লিক কৰাৰ পিছত আপোনালোকে তাৰিখটো ক্লিক কৰিব ফ্ৰেণ্ডছ সকল তাৰ পিছত ইয়াতে আপোনালোকে জেন্ডাৰটো আপোনালোকে সিলেক্ট কৰি লব আৰু ইয়াতে আপোনালোকৰ কমিউনিটিটো সিলেক্ট কৰি লব আপোনালোকে কি কাষ্টৰ হয় ইয়াৰ পিছতে আপোনালোকৰ সিলেক্ট সাৰ্কুল যেটো আছে আসাম সিলেক্ট কৰি লব ইয়াৰ অফ পাছিং আপুনি কিমান চনত মেট্ৰিক পাছ কৰিছিলে এটো আপোনালোকে সিলেক্ট কৰি লব তাৰ পিছত ফ্ৰেণ্ডছ সকল ইয়াতে যেটো আপোনালোকে টেক্সট দেখি আছে QH277 আপোনাৰ তাত বেলেগ থাকিব পাৰে আপুনি এটো ইয়াতে এই বাকসটোত বহুৱাব সাবমিটত ক্লিক কৰিব তো আপোনালোকে সাবমিট দিয়াৰ লগে লগে দেখুৱাব ফাৰ্স্ট স্টেজ অফ ৰেজিষ্ট্ৰেচন ইজ কমপ্লিটেড প্লিজ কন্টিনিউ ফিলিং দা ডিটেইলছ ফৰ ৰেজিষ্ট্ৰেচন এতিয়া আমি মেইন এপ্লাই যিখন ফৰ্ম আছে এখনত যাব পাৰিম ওকেত ক্লিক কৰিম তো ইয়াতে আপোনালোকৰ ওপৰত ৰেজিষ্ট্ৰেচনত এইমাত্ৰ পুৰ কৰাখিনি থাকিব তাৰ পিছত তললৈ আহি আপোনালোকে দেখিব প্লিজ কন্টিনিউ ফিলিং ইয়োৰ ডিটেইলছ তো ইয়াতে আধাৰ নাম্বাৰৰ ঠাইত আপোনাৰ আধাৰ কাৰ্ড নাম্বাৰটো বহুৱাব আৰু ইউ পাৰ্সন উইথ ডিসেবিলিটি হয় নেকি যদি হয় ইয়েস দিব যদি নহয় নো দিব তাৰ পিছতে ইয়াতে সুধিছে টাইপ অফ ডিসেবিলিটি এটো আপুনি দিব নালাগে ডিসেবিলিটি যদি কাৰণ আপুনি নহয়ে হেতু আৰু তাৰ পিছত আপুনি দিব নালাগে ল্যাঙ্গুৱেজ ষ্টাডিড ইন সেকেন্ডাৰী স্কুল এটো আপুনি সিলেক্ট কৰিব লাগিব তো ইয়াতে মই ইংলিশ সিলেক্ট কৰিম আৰু মই অসমীয়া সিলেক্ট কৰিম এছামিজ ওকে তাৰ পিছতে আপোনাক সুধিছে ওয়েদাৰ এমপ্লয়েড ইয়াতে আপুনি যদি একো নকৰে তেতিয়া হলে নো ক্লিক কৰিব যদি কৰে ইয়েছত ক্লিক কৰিব তাৰ পিছতে ইয়াতে সুধিছে ওয়েদাৰ এমপ্লয়াৰ এনওসি ইজ এভেইলেবল তো এইটো নকৰা সকলৰ বাবে নহয় যদি কৰিছে তেতিয়া হলে আপুনি ইয়েস দিব লাগে তো মই যেহেতু উলিওৱা নাই নোয়ে দিম তাৰ পিছতে ফ্ৰেণ্ডছ সকল ইয়াতে আপোনালোকে ফটোকপি আপলোড কৰিব লাগিব জেপিজি সাইজত আপ টু 50 KB ৰ ভিতৰত আনহাতে সিগনেচাৰ আপলোড কৰিব লাগিব জেপিজি সাইজত আপ টু 20 KB ৰ ভিতৰত তো ফ্ৰেণ্ডছ সকল আপোনালোকে ফটোৰ সাইজ মিলাবলৈ প্লে ষ্টৰৰ পৰা জেপিজি ইমেজ সাইজ ৰেডুচাৰ এই এপটো ডাউনলোড কৰি ল'ব ইয়াতে আপোনালোকে লোডত গৈ গ্যালাৰীৰ পৰা ফটো এখন আপলোড কৰি একশনত গৈ আপোনালোকক যিমান কেবি লাগে হিমান আপোনালোকে মিলাই ল'ব পাৰিব তো আপোনালোকে আটাইখিনি কৰি হলে সাবমিটত ক্লিক কৰিব ইয়াৰ পিছতে আপোনালোকে ইয়াতে টিক কৰি সাবমিটত ক্লিক কৰিব এবাৰ চেক কৰিব লাগে মই চেক কৰা নাই আৰু আপোনালোকে কৰি ল'ব
তাৰপিছতে ইয়াতে দেখুৱাইছে যে কমপ্লিটেড হৈছে ছাকচেছফুলি ৰেজিষ্ট্ৰেশ্যন প্ৰচেছ সম্পূৰ্ণ। এতিয়া ইয়াতে কৈছে কণ্টিনিউ টু এপ্লাই, আমি কণ্টিনিউ টু এপ্লাইত ক্লিক কৰিলোঁ। তাৰপিছতে এনেদৰে আহিব আমাৰ এপ্লিকেশ্যন ফৰ্ম। তাৰপিছত ইয়াতে আমি প্ৰিফাৰেঞ্চ দিয়া, তাৰপিছত প্ৰিণ্ট এপ্লিকেশ্যন। আমাৰ আৰু এতিয়াও 3টা ষ্টেপ বাকী আছে। আমাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ অট'মেটিক আহিয়ে গৈছে। ইয়াতে আমি আছামটো ক্লিক কৰিম, তাৰপিছতে ছাবমিটত ক্লিক কৰিম। তাৰপিছতে ইয়াতে কৈছে ৰেজিষ্ট্ৰেশ্যনৰ সময়ত দিয়া মোবাইল নাম্বাৰটোত OTP পঠাইছে হেনো, আমি অ'কেত ক্লিক কৰিম। ইয়াতে আপোনালোকে OTP বহুৱাব, তাৰপিছত এই টেক্সটটো বহুৱাই নেক্সট ক্লিক কৰিব। তাৰপিছত আমাৰ সন্মুখত এনেদৰে আহিব, আপোনালোকে তললৈ যাব। তললৈ আহি ইয়াতে এড্ৰেছ ডিটেইলছ দেখিব ফ্ৰেণ্ডসকল, কমিউনিকেশ্যন এড্ৰেছ আৰু পাৰ্মানেণ্ট এড্ৰেছ। তো ইয়াৰে যদি আপোনালোকৰ দুইটা এড্ৰেছ ছেম হয় আপোনালোকে টিক দি দিব, যদি ছেম নহয় দুই ঠাইতে বেলেগ বেলেগকৈ বহুৱাব। তো আপোনালোকে এড্ৰেছটো কেনেদৰে বহুৱাব মন দি শুনি ল'ব। ইয়াত আজিকালি ফ্ৰেণ্ডসকল ইউটিউবে এলাউ নকৰে বস্তুবিলাক বহুৱাই দেখুৱালে ভিডিঅ'টো ইউটিউবে নিজে ডিলিট কৰি দিয়ে, সেয়ে মই বহুৱাই দেখুৱাব পৰা নাই। ড'ৰ, হাউচ বা এপাৰ্টমেণ্ট যি নাম্বাৰ বিচাৰিছে ইয়াত আপোনালোকে যিকোনো এটা দিব পাৰে। যেনে ধৰক আপোনাৰ ঘৰৰ নাম্বাৰ 113 নহয়েই, তাত সত্ত্বেও আপুনি 113 দিব পাৰে, কোনো প্ৰব্লেম নাই। ষ্ট্ৰীট মানে ফ্ৰেণ্ডসকল ৰাস্তা, আপোনাৰ ওচৰৰ ৰাস্তাটো দিব। যদি হাইৱে আছে হাইৱে দিব, কি NH15 হাইৱে আছে যদি NH15 হাইৱে যি আছে সেইটোৱে দিব। চিটি ভিলেজত আপোনাৰ যিটো ভিলেজত বাস কৰিলে ভিলেজ নেমটো, চিটিত বাস কৰিলে চিটিটো লিখি দিব। পঞ্চায়ত, মণ্ডল বা ডিষ্ট্ৰিক্টত ইয়াতে ডিষ্ট্ৰিক্টৰ নামটো সকলোৱে লিখি দিব। পিন কোডত আপোনাৰ পিন নাম্বাৰটো বহুৱাই দিব। তাৰপিছতে তলত আপোনালোকে দেখিছে চিলেক্ট বৰ্ড, ইয়াৰ অফ পাছিং 2014 দিছিলোঁ, চিলেক্ট বৰ্ড বিচাৰি আছে। ইয়াতে আমি চিলেক্ট বৰ্ডত, তো ইয়াতে আপোনালোকে কেইবাটাও অপশ্যন পাব, কিন্তু আপোনালোকে বৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন আছাম HSLC 600 মাৰ্কছ পেটাৰ্ণ উইথ MIL ইয়াতেহে ক্লিক কৰিব। তাৰপিছতে ইয়াতে ৰিজাল্ট টাইপটো ক্লিক কৰিব মাৰ্কছত। তো ইয়াতে আপোনালোকে মেট্ৰিকত ছেকেণ্ড লেংগুৱেজ ইংৰাজীত কিমান পাইছিলে বহুৱাব। তাৰপিছতে চিলেক্ট ছাবজেক্ট যিটো আছিলে এইটো আপোনালোকে চিলেক্ট কৰিব। অসমীয়া মিডিয়ামসকলৰ ফাৰ্ষ্ট লেংগুৱেজ এছামিছে হ'ব, এছামিছ চিলেক্ট কৰিব। বাকী বড়ো মিডিয়ামসকলে বড়ো চিলেক্ট কৰিব। মই 83 আপুনি যিমান পাইছিলে সেইটো বহুৱাব। জেনেৰেল মেথছত আপুনি কিমান পাইছিলে সেইটো বহুৱাব। জেনেৰেল ছায়েন্সত আপুনি কিমান পাইছিলে সেইটো বহুৱাব। ছ'চিয়েল ছায়েন্সত আপুনি কিমান পাইছিলে সেইটো বহুৱাব। তাৰপিছতে চিলেক্ট ছাবজেক্ট, আপোনাৰ ইলেক্টিভ ছাবজেক্ট কি আছিলে। তো এডভান্স মেথছ আছিলে মোৰ, আপোনাৰ যিটো আছিলে সেইটো আপুনি ইয়াতে বহুৱাব। তো ফ্ৰেণ্ডসকল এইখিনি বহুৱা হোৱাৰ পিছত আপোনালোকে ইয়াতে দেখিছে নোট প্লিজ এণ্টাৰ দ্য টোটেল অফ গ্ৰেছ মাৰ্কছ। যদি আপোনাৰ গ্ৰেছ মাৰ্ক আছিলে তেতিয়াহে এইটো বহুৱাব লাগিব, নহ'লে এৰি দিব লাগিব। যদি আপোনাৰ CGPA এলাউ কৰে তেতিয়াহ'লেহে আপুনি ইয়াতে CGPA % বহুৱাব লাগিব, নহ'লে ছেভ এণ্ড কণ্টিনিউত ক্লিক কৰিব। এইটো প্ৰক্ৰিয়া আপোনালোকৰ শেষ হৈছে ফ্ৰেণ্ডসকল। এতিয়া আপোনালোকে প্ৰিফাৰেঞ্চত যাব লাগিব, তললৈ গ'লে হ'ল। তললৈ আহি ইয়াতে আপোনালোকে কোনটো ডিভিজন চিলেক্ট কৰিব বিচাৰে কৰিব। মই দৰং কৰিছোঁ, মোৰ ওদালগুৰি ডিষ্ট্ৰিক্ট দৰং ওচৰ হয়। মই এই চাকৰিটো বাৰু পালেও নকৰোঁ, ইয়াৰ আগতেও মই আপোনালোকক এপ্লাই কৰি দেখুৱাইছিলোঁ নিজৰটো, কিন্তু মই কৰা নাছিলোঁ। এইবাৰো তেনেকুৱাই হ'ব। বহুতে ক'ব যে পদ এটা কিয় খাইছা, তেনেকুৱা নহয়। ইয়াতে 3বাৰলৈকে লিষ্ট আহে, ফাৰ্ষ্ট, ছেকেণ্ড, থাৰ্ড। মই প্ৰথমবাৰতে মোৰ নাম আহি যায়, মই প্ৰথমবাৰত নাযাওঁৱেই যিহেতু। তো ছেকেণ্ড টাইমত বেলেগ এজন কেণ্ডিডেটক মাতি দিয়া হয়। ফ্ৰেণ্ডসকল প্ৰিফাৰেঞ্চ দিয়াৰ সময়ত যথেষ্ট অনলাইন দোকানীয়েও ভুল কৰে। ইয়াতে প্ৰিফাৰেঞ্চটো আপোনালোকে এইটো, যেনে ধৰক আপুনি ভৰালি, ইয়াতে দেখিছে ভৰালি জুলিত আপুনি চাকৰিটো কৰিব বিচাৰে, তেতিয়াহ'লে ইয়াতে আপোনাৰ প্ৰিফাৰেঞ্চ 1 হ'ব। যদি আপুনি ভৰালি জুলিত কৰিব নিবিচাৰে, ভোকেলি কাণ্ডাত কৰিব বিচাৰে, ভোকেলি কাণ্ডাতে আপোনাক লাগে, তেতিয়াহ'লে প্ৰিফাৰেঞ্চ আপুনি ইয়াতে 1 দিব লাগিব। তো মই আপোনালোকক দেখুৱাইছোঁ, মই ইয়াতে 1 দি দেখুৱাম ফ্ৰেণ্ডসকল। ভোকেলি কাণ্ডা মোৰ পোষ্ট অফিচ হয়, তো মই ভোকেলি কাণ্ডাত 1 দিম। বাকীবিলাকত চিৰিয়েলি মই 2, 3 এনেকৈ দি যাম, আপোনালোকেও এনেকৈ কৰিব। বুজিছে নিশ্চয় ফ্ৰেণ্ডসকল। ভোকেলি কাণ্ডা মোৰ ঘৰৰ ওচৰ হয়, যদিও মই নকৰোঁ আপোনালোকক বুজাবৰ বাবে দেখাইছোঁ এনেদৰে। মই ভোকেলি কাণ্ডাত প্ৰিফাৰেঞ্চ 1 দিছোঁ, বাকীবিলাকত 2, 3, 4 এনেকৈ আপোনাৰ ঘৰৰ ওচৰৰ ঠাইখিনিত আপোনালোকে নাম্বাৰ 1 নাম্বাৰ 2 এনেকৈ প্ৰিফাৰেঞ্চ দি ল'ব। তাৰপিছত আপোনালোকে আই হিয়াৰ বাই ডিক্লেয়াৰ ডেটত টিক কৰি ছেভ এণ্ড প্ৰচিডত ক্লিক কৰিব। তাৰপিছত ইয়াতে দেখুৱাই আছে এপ্লিকেশ্যন ছাবমিটেড ছাকচেছফুলি, অ'কেত ক্লিক কৰিব। ফ্ৰেণ্ডসকল এনেদৰে আপোনালোকৰ সন্মুখত সম্পূৰ্ণ এপ্লিকেশ্যন ফৰ্মখন আহি যাব। মই হাইড কৰি দিব লাগিব, সম্পূৰ্ণ দেখুৱাব নোৱাৰোঁ আপোনালোকক। এনেদৰে আহি যাব। এইখন আপোনালোকে ইয়াতে দেখিব প্ৰিণ্ট অপশ্যন আছে, প্ৰিণ্ট কৰি ল'লেই হ'ল। তো কোনে কোনে এই ভিডিঅ'টি চাই ভাল পাইছে কমেণ্ট কৰি জনাব। আপোনালোকৰ বাবে নিজৰ এপ্লাইটোৱে কৰি দেখুৱাইছোঁ ফ্ৰেণ্ডসকল। যদি আপোনালোকে আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ল'ব, প্ৰতিটো আপডেট দায়িত্ব সহকাৰে পাই থাকিব।
যিসকলে এপ্লাইটো কৰিব এতিয়াও প্ৰব্লেম পাই থাকিলে আপোনালোকে ডিছপ্লেত দেখুওৱা এই মোবাইল নাম্বাৰটোত যোগাযোগ কৰি এপ্লাইটো কৰি ল'ব। ধন্যবাদ।